নমস্কার আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল জেবি ক্রিয়েচনলৈ আদৰণি জনাইছো আজি মই আপোনালোকৰ বাবে লৈ আহিছো হাঁহ আৰু কোমৰাৰ এটি খুবেই জুতি লগা ৰেচিপি আৰু এই ৰেচিপিবিধ আমাৰ অসমীয়া সমাজৰ প্ৰতিখন ঘৰতেই ৰান্ধি খোৱা হয় আৰু এই ৰেচিপিবিধ বনাবলৈ একেবাৰে সহজ আৰু প্ৰত্যেকেই জানেই বনাবলৈ পিছে সকলোৰে ৰন্ধন প্ৰণালী বেলেগ বেলেগ হেই ভাবিলো ময়ো শেয়াৰ কৰো আপোনালোকৰ লগত এই ৰেচিপিবিধ আৰু আপোনালোকে ৰেচিপিবিধ চাই কেনে পালে হেকত মোক জনাবলৈ নাপাহৰিব লগতে ভাল পালে লাইক এটাও কৰি দিব এতিয়া মই প্ৰথমতে মাংসখিনিত অলপমান তেল দি ললোঁ তাৰ পিছতে হালধি আৰু নিমখ নিজৰ জোখ অনুযায়ী দিলোঁ আৰু তাৰ ওপৰতে মই পিঁয়াজ অলপমান এনেদৰে দি লৈ এইখিনি এতিয়া ভালদৰে মিহলি কৰি ল'ম এতিয়া আমাৰ এইখিনি মিহলি কৰা হৈ গ'ল এইখিনি এতিয়া মই বাকী বস্তুখিনি যোগাৰ কৰি লওঁ মানে এইখিনি অলপ সময় থাকি ৰাখিম আৰু এতিয়া শুকান মছলাৰ ভিতৰত মই লৈছোঁ মিট মছলা অলপমান দিম ধনিয়া পাউডাৰ জিৰা পাউডাৰ ৰেড চিলি পাউডাৰ আৰু তেজপাত ইলাচি ডালচেনি লং তাৰপিছতে অকণমান গুটি জালুক গোটা জিৰা আৰু গোটা ধনিয়া কেইটামান নহৰু কেইফুটমান লৈছোঁ আদা লৈছোঁ দুটুকুৰা সৰু সৰু জলকীয়া আৰু পিঁয়াজ আনফালে কেইডালমান ধনিয়া লৈছোঁ আলু মিডিয়াম চাইজৰ দুটা কাটি লৈছোঁ এনেদৰে ডাঙৰ ডাঙৰকৈ আৰু কোমোৰা লৈছোঁ কেইটুকুৰামান এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু এতিয়া এইফালে এটা কেৰাহীত মই পিঁয়াজ আদা নহৰু আৰু জলকীয়াটো একেলগে ভাজি ল'ম এইখিনি অলপমান কালাৰটো চেঞ্জ হোৱালৈকে লৰাই থাকিম আৰু এতিয়া এইখিনি আমাৰ ভজা হৈ গৈছে ঠাণ্ডা হলত এটা মিক্সিৰ বাউলত এনেদৰে লৈ লৈছোঁ আৰু আটাইখিনি এটা পেষ্ট বনাই ল'ম ইয়াৰ লগতে যিখিনি মই শুকান মছলা লৈছিলোঁ গোটা জিৰা গোটা ধনিয়া ইলাচি ডালচেনি আটাইখিনি এনেদৰে দি পেষ্ট বনাই ল'ম এতিয়া আমাৰ এইটো পেষ্ট ৰেডি হৈ গ'ল এতিয়া এফালে মই কেৰাহীটো পাতি ল'লোঁ ইয়াতে তেল দি দিছোঁ তেলখিনি গৰম হোৱাৰ পিছতেই ইয়াত মই তেজপাত দুখিলা দি দিছোঁ আৰু ইয়াতে যিখিনি পেষ্ট বনাই লৈছিলোঁ সেই পেষ্টখিনিও এতিয়া দি দিম মই গেছটো ল' ফ্লেমত ৰাখিছোঁ নহ'লে মছলাখিনি তলত লাগি যাব পাৰে আৰু এইখিনি এতিয়া অলপ সময় এনেদৰে লৰাই থকাৰ পিছত ইয়াতে এড কৰি দিছোঁ অলপমান নিমখ আৰু হালধি যিহেতু মাংসখিনি মেৰিনেট কৰোঁতে মই হালধি আৰু নিমখ ব্যৱহাৰ কৰিছিলোঁৱেই সেইটো কাৰণে কমকৈ দিছোঁ এতিয়া এতিয়া বাকী শুকান মছলাৰ ভিতৰত মই দিছোঁ মিট মছলা এক চামুচ ধনিয়া গুড়ি এক চামুচ জিৰা এক চামুচ লগতে ৰেড চিলি পাউডাৰ ডেৰ চামুচ ভালদৰে আটাইখিনি মছলা এবাৰ লৰাই লোৱাৰ পিছত যিখিনি মই পেষ্ট বনাইছিলোঁ মিক্সাৰৰ বাতিটো তাত অলপমান লাগি আছিল সেইটো কাৰণে অলপমান তাতে পানী দি তাৰ পানীখিনিকে ইয়াত এড কৰি দিছোঁ যাতে মছলাখিনি তলত লাগি নাযায় আৰু এতিয়া এইখিনি অলপ সময় এনেদৰে লৰাই থাকিম লৰাই থকাৰ পিছত যেতিয়া ইয়াৰ পৰা তেল ওলাবলৈ আৰম্ভ কৰিব তেতিয়াই মই ইয়াতে মাংসখিনি দি দিছোঁ এতিয়া এইখিনি মই ভালদৰে এবাৰ এনেদৰে লৰাই ল'ম আৰু তাৰপিছতে ইয়াতে মই আগতে যিখিনি গুটি জালুকৰ গুড়ি কৰি ৰাখিছিলোঁ সেইখিনি মই ইয়াতে এড কৰি দিম মই ইয়াতে এক চামুচ ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি জ্বলা বেছিকৈ খায় তেন্তে ইয়াৰ পৰিমাণটো বঢ়াই দিব এতিয়া এইখিনি ভালদৰে এবাৰ লৰাই লোৱাৰ পিছত এইখিনি প্ৰায় 3-4 মিনিটমানৰ কাৰণে মই ঢাকি ৰাখিম 3 মিনিটমানৰ পিছত চাইছোঁ লাহেকৈ ইয়াৰ পৰা তেল ওলাবলৈ আৰম্ভ কৰিছে এইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ তাৰপিছত পুনৰ এখন ঢাকোনেৰে ঢাকি ৰাখিম প্ৰায় 5-6 মিনিটমানৰ কাৰণে যিহেতু ইয়াৰ পৰা তেল ওলাইছেই তলত লাগি ধৰা কোনো চিন্তা নাই যিহেতু গেছটো কম ফ্লেমতে ৰাখিছোঁ এতিয়া প্ৰায় 5-6 মিনিটমানৰ পিছত চাইছোঁ ইয়াৰ পৰা খুব ধুনীয়াকৈ তেল বিৰিঙি উঠিছে এতিয়া এইখিনি এবাৰ লৰাই লৈছোঁ ভালদৰে এতিয়া ইয়াতে আগতে কাটি লোৱা যিখিনি কোমোৰা আৰু আলু আছিল সেইখিনিও দি দিছোঁ এতিয়া আটাইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ এইখিনি ভালদৰে মিক্স কৰা হৈ গ'ল
এতিয়া এখন ঢাকুনেৰে প্ৰায় 5 মিনিট মানৰ কাৰণে এনেদৰে ঢাকি ৰাখিম এতিয়া 5 মিনিট মানৰ পিছত চাইছো আমাৰ লাহেকৈ কুমৰাখিনিৰ পৰা পানী উলাবলৈ আৰম্ভ কৰিছে এতিয়া ইয়াতে মই পানী এড কৰি দিছো পানীটো আপোনালোকৰ নিজৰ জোখ অনুযায়ী এড কৰিব মই যেহেতু গ্ৰেভি বনাম হেতু কাৰণে কমকৈ ব্যৱহাৰ কৰিছো আপোনালোকে যদি বেছি জুলিয়া খাব বিচাৰে তেন্তে পানীটো অলপ সৰহকৈ দি দিব আৰু এইখিনি ভালদৰে এবাৰ লৰাই লোৱাৰ পিছত মই 9 মিনিট মানৰ কাৰণে ঢাকি ৰাখিম এতিয়া ঢাকনখন আঁতৰাই চাইছো পানীখিনি ধুনীয়াকৈ শুকাই আহিছে লগতে আলু আৰু কোমৰাখিনিও ভালদৰে সিজি গৈছে এতিয়া এইখিনি গেছটো লাহেকৈ অফ কৰি দিম এয়া চাওকচোন মাংসখিনি কালৰটো খুবই ধুনিয়া হৈছে নহয়নে বাৰু আৰু এতিয়া এইখিনিতে মই ধনিয়াখিনি এড কৰি দিছো আপোনালোকে ইচ্ছা কৰিলে নমাই লোৱাৰ পিছতো দিব পাৰে কিন্তু মই এনেদৰে দি দিলে গোন্ধটো ভাল পাওঁ হেতু কাৰণে মই সদায় নমাবৰ সময়তে এনেদৰে দি লওঁ আৰু যদি ধনিয়া নাথাকে তেন্তে কোনো কথা নাই ধনিয়া নিদিয়াকৈও ভাল হয় খাবলৈ আৰু এতিয়া এটা পাত্ৰত কাঢ়ি ললোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই কেনে পালে মোক কমেন্ট কৰি জনাব ভাল পালে লাইক এটাও কৰি দিব আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেওঁলোকেও প্লিজ লাইক এটা কৰি দিব কমেন্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ এটা এটা লাইক কমেণ্ট ছাবস্ক্ৰাইবে মোক আগুৱাই যোৱাত প্ৰেৰণা যোগায় গতিকে সেয়া কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ পুনৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ